হেল্ল' এণ্ড ৱেলকাম টু মাই চেনেল। পুনৰবাৰ আপোনালোকক মোৰ চেনেলটিলৈ স্বাগতম জনাইছোঁ আৰু আজি এটি ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। আজি মই বনাবলৈ ওলাইছোঁ, এয়া দেখিছে কি আছে, পনীৰ আছে আৰু লগত আছে অলপমান চব্জি। এয়া হৈছে গাজৰ, বিন আৰু আলু মই কাটি লৈছোঁ আৰু লগত আছে এটা কেঁচা জলকীয়া আৰু নহৰু। আৰু ইফালে এয়া পনীৰ দেখিছে কিমান অলপমান আছিলে আৰু লগত আছে এয়া মচুৰ দাইল মই ধুই পেলাই ওলাই লৈছোঁ। তেনেহ'লে বলকচোন এইখিনি সামগ্ৰীৰে আজি কিনো ৰেচিপি বনাওঁ আপোনালোকক দেখাবলৈ ওলাইছোঁ। হয়, এয়া মই কেৰাহীত প্ৰথমতে তেল দিছোঁ আৰু মই এই তেলখিনিত দিছোঁ, মই প্ৰথমতে পনীৰখিনি ফ্ৰাই কৰি ল'ম। তাৰ আগতে মই অলপ তেলত নিমখ ছটিয়াই লৈছোঁ, কিয়নো মই পনীৰখিনি এক্সট্ৰাকৈ মেৰিনেট কৰা নাই। মই ডাইৰেক্ট পনীৰখিনি নিমখ দি পেলাই তেলত দি দিছোঁ আৰু এনেকৈ ধুনীয়াকৈ পনীৰখিনি মই এটা ৰঙচুৱা ভাৱ অহালৈকে ভাজি ল'ম। আৰু লগতে ইয়াতে মই অলপমান হালধি দি দিছোঁ। হালধিটো দিলে অলপ ৰংটো ভাল হ'ব, সেয়েহে আৰু এনেকৈ ভালদৰে পনীৰখিনি মই ভাজি ল'ম। এইটো এটা একেবাৰে চিম্পুল আৰু সহজ ৰেচিপি, খাবলৈ কিন্তু বিৰাটেই ভাল লাগে। এইটো আচলতে মই হঠাতে এদিন উদ্ভাৱন কৰাৰ নিচিনাই হ'ল। হঠাতে বনাইছিলোঁ, দৌৰাদৌৰিকৈ এইটো পিছত সেইটো দিলোঁ, সেইটো পিছত সেইটো। পিঁয়াজ কাটিবলৈ সময় নাছিল, পিঁয়াজ দিয়া নাছিলোঁ, কিন্তু নাজানো সেনেকৈ দেখোন খাই ভাল লাগিল। সেয়েহে ভাবিলোঁ এই ৰেচিপিটো আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। আৰু এয়া দেখিছে মোৰ পনীৰখিনি ভাজা হৈ গৈছে, মই এতিয়া এইখিনি উঠাই ৰাখিম। হয়, পনীৰখিনি এতিয়া হৈ গৈছে আৰু মই তাক এখন প্লেটত উঠাই ৰাখিলোঁ। আৰু এতিয়া মই এই তেলখিনিতে এই চব্জিখন বনাম। এতিয়া মই তেলত কুটি লৈছিলোঁ অলপমান নহৰু কেইফুটামান, সেয়া প্ৰথমতে অকণমান দিছোঁ। আচলতে প্ৰথমে দিব লাগিব বুলি কোনো কথা নাই। মই সেয়েহে কি কৰিলোঁ, গোটেইখিনি একেলগে দি দিলোঁ, জলকীয়া চব মিলি। ইয়াতে চম্ভাৰ দিবলৈ বেলেগ একো দিব নালাগে, ডাইৰেক্ট মই এনেকৈ বনালোঁ। আৰু এইখিনি এতিয়া ভালদৰে আমি ভাজি ল'ম। আৰু আপোনালোকে চব্জি ইচ্ছা কৰিলে আৰু হয়তো এটা দুটা কিবা দিব পাৰে, কিন্তু মই এনেকৈ বিৰাটেই ভাল পালোঁ খাই পেলাই। মই সেইকাৰণে এইকেইটা চব্জি ব্যৱহাৰ কৰিলোঁ। আৰু এতিয়া সাধাৰণ যেনেকৈ আমি ভাজি নৰ্মেল ডেজত বনাওঁ, আমি নৰ্মেল এটা নিমখ হালধি দি বনোৱা ভাজি, ঠিক তেনেকৈ মই এতিয়া ইয়াতে নিমখ দিম, লগতে হালধিও দিম আৰু এইখিনি এনেকৈ মই কিছু সময় ভালদৰে ভাজি ল'ম। ইয়াৰ প্ৰথমতে মই নিমখ দিলোঁ আৰু এইখিনি মই ভালদৰে তেলত ভাজি থাকিলোঁ, যাতে লাগি চাগি নাযায় আৰু সেইটো আমি ধ্যান দিব লাগিব। আৰু এতিয়া মই দিলোঁ হালধি দি পুনৰ মই লৰাই দিম হেতাৰে আৰু এনেকৈ ভাজি গৈ থাকিম। আৰু এইটো আচলতে ইয়াতে চব কালাৰফুল ভেজিটেবল আছে, গতিকে সৰু ল'ৰা ছোৱালীও এইটো খাই ভাল পাব। মোৰ ল'ৰাটোৱেও ভাল পাইছে খাই পেলাই আৰু মই নিজেও খুবেই ভাল পাইছোঁ। আৰু এতিয়া হৈছে মই এই যি মচুৰ দাইলকণ ধুই পেলাই ৰাখিছিলোঁ, সেইখিনিও মই এতিয়া ইয়াতে দি দিলোঁ। আৰু ইয়াতে দি এতিয়া মই পুনৰ এই গোটেইখিনি একেলগে ভাজি ল'ম, ভালদৰে আৰু ভাজি ল'ম কিছু সময়। এনেকৈ কিছু সময় আমি ভাজিব লাগিব। আৰু ইয়াতে মই অকণমান খালি জিৰাৰ গুড়া ব্যৱহাৰ কৰিম। দেখিছে কিমানকণ লৈছোঁ, নামমাত্ৰ জিৰাৰ গুড়া ব্যৱহাৰ কৰিছোঁ। আৰু এতিয়া আকৌ মই ভাজিম। আৰু বাকী আপোনালোকক মই বহুত দিন ৰেচিপি দিয়া হোৱা নাই, মই শ্বৰ্টছ ভিডিঅ' কিন্তু মই মাজে মাজে আপলোড কৰি আছোঁ। আপোনালোকে যদি ভাল পায় চাব পাৰে মোৰ শ্বৰ্টছ ভিডিঅ'বিলাক। আৰু ভিডিঅ'টো চাই ভাল লাগিলে লাইক এটা কৰিব বুলি আশা কৰিছোঁ। তেনেহ'লে চাই থাককচোন নেক্সট কি দিলোঁ। নেক্সট মই দিলোঁ এই ভাজি ৰখা পনীৰখিনি, মই ভাজি থাকোঁতে এইখিনি দি দিলোঁ আৰু এইখিনি দিও মই পুনৰ লৰাই দিছোঁ। আৰু এনেকৈ লৰাই যেতিয়া তেল এৰিবলৈ ধৰিব, ভাজাখিনি হ'বগৈ, তেতিয়া আমি ইয়াতে ব্যৱহাৰ কৰিম পানী এইকাৰণে ব্যৱহাৰ কৰিম কিয়নো আমাৰ দাইল যে আছে, দাইলকণ সিজিব লাগিব আৰু দাইলকণটো এনেকৈ ভাজি দিলে নিসিজিব। সেয়েহে আমি এতিয়া পানী মই প্ৰায় ভালদৰে ডুব যোৱাকৈ দিব লাগিব। আৰু পনীৰখিনিও মই আগতেই দিছোঁ, যাতে পনীৰখিনি পিছত ধুনীয়া এটা ছফ্টনেছ আহে। আৰু মই এক বাতি পানী দিলোঁ আৰু এনেকৈ পানী দি মই এতিয়া এইখিনি ভালদৰে সিজিবলৈ অপেক্ষা কৰিম।
আপোনালোকে ঢাকিও দিব পাৰে ইচ্ছা কৰিলে, বা এনেকৈও কিছু সময় ৰাখি মাজতে আকৌ ঢাকি দিব পাৰে, যাতে আল্টিমেটলি কথাটো হ'ল যে আমাৰ চব্জি, আলু, দাইল গোটেইখিনি যাতে ধুনীয়াকৈ সিজি যায়। পনীৰটোতো আৰু গলি নাযায়, পনীৰ অলমষ্ট ছেমে থাকিব, খালি অলপ চফ্ট হ'ব। বাকীখিনি যাতে আমাৰ দাইলকণ যাতে অলপ গলি যায় আৰু আলুটো যাতে সিজি যায়। গাজৰটো বাৰু কথা নাই, গাজৰ বিন আমি হাফ বইল খাব পাৰোঁ বা গাজৰটো কেঁচাইও খোৱা হয়। আৰু দেখিছে ইয়াৰ পানীকণ সহি গ'ল মোৰ। আৰু এতিয়া দেখিলোঁ কিন্তু দাইলকণ মোৰ এতিয়াও ভালদৰে হোৱা নাই, মেল্ট হোৱা নাই, মানে ইমান ভালদৰে সিজি যোৱা নাই। সেয়েহে মই কি কৰিলোঁ, আৰু অলপমান পানী দি কিছু সময় আকৌ মই পুনৰ ইয়াক ভাজি থাকিলোঁ, বা অলপ ঢাকি পেলাই মই অপেক্ষা কৰিলোঁ দালিখিনিও যাতে সিজি যায় সেইবাবে। চ' এনেকৈ মই একেবাৰে সহজভাৱে এটা বনালোঁ। আৰু এই মুহূৰ্তত মই অকণমান ধনিয়া ব্যৱহাৰ কৰিছোঁ। আৰু দেখিছে ক্ৰমান্বয়ে এইটো দেখিছে, মই দেখাই দিছোঁ আলু চালু এইবিলাক সিজি গৈছে। আলু সিজিবই লাগিব, আলু নিসিজিলে এইটো খাব নোৱাৰিম, সেয়েহে আপোনালোকক দেখাই দিলোঁ। আৰু একদম শেষত, প্ৰায় শেষ আহি পাইছেহি, মোৰ চব্জিকণ ৰেডি হৈছে। এতিয়া অকণমান নামমাত্ৰ ৰঙা জলকীয়া এইটো দি দিব লাগে, খাই তেতিয়া বিৰাট এটা ভাল লাগে। আৰু এইটো হৈছে কালাৰৰ কাৰণে নহয়, এইটো জ্বলাৰ কাৰণে। মই বেছি জ্বলা দেখিছিলে নহয়, এটা জলকীয়া দিছিলোঁ। এইটো যেতিয়া লাষ্টত দিয়া হয় তেতিয়া মানে খাই পেলাই এটা বিৰাট ভাল লাগে। এইটো আকৌ দি পেলাই মই অকণমান সময় লৰাই 1 মিনিটমান ৰাখি বাছ মোৰ মানে ভাজিখন হৈ গ'ল। আৰু এয়া দেখিলে ভাজিখন হৈ গ'ল। এইটো খাই পেলাই ৰুটিৰ লগত বিৰাটেই ভাল লাগিব। প্লাছ মই এইটো এনেই খাইছিলোঁ, চামুচেৰে লৈ বাটিত, সেনেকৈও মোৰ বিৰাটেই ভাল লাগিলে। সেয়ে ভাবিলোঁ আপোনালোকক এইটো দেখাওঁ, আৰু আপোনালোকে কেতিয়াবা বনাই খাই চাব, নিশ্চয় ভাল পাব। বহুত বেছি কিবা ব্যৱহাৰ কৰিবৰ প্ৰয়োজন নাই, একে মিনিমাম বস্তু। পনীৰৰ ফ্লেভাৰটো ধুনীয়াকৈ গোটেইখিনিতে সোমাই গৈছে, সেয়েহে মানে বিৰাটেই ভাল লাগিছে খাই পেলাই। আৰু বাছ এয়া মোৰ পনীৰৰ এখন বেলেগ ধৰণৰ চব্জি ৰেডি কৰি পেলালোঁ। আৰু আপোনালোক কেনে পালে মোক জনাবলৈ নাপাহৰিব। আৰু নিশ্চয় ভাবিছোঁ ভাল পালে। আৰু যিসকলে পনীৰ ভাল পায়, যিসকলে ভেজিটেৰিয়ান, তেওঁলোকৰ বাবে নিশ্চয় এইটো ৰেচিপি উপকৃত হ'ব। তেনেহ'লে আজিলৈ আহিছোঁ, ধন্যবাদ।